মৰ্নিং ফেন মই এতিয়া উঠিছো চুলি একেবাৰে জাবৰা হৈ গ'ল চুলিখিনি কাটি আহোগৈ টাউনৰ পৰা আৰু বস্তু দুটামানো আনিব আছে তাকে টাউন যাওঁ তো গাইজ চুলিখিনি কাটি ল'লো কেনেকুৱা লাগিছে ঘৰলৈ গৈ আছো অলপ ডিজাইনত কাটিছো দেখালো আঞ্জা লাগিব লাগিবতো দেখিব লাগিবতো কাইলৈ মানে মোৰ দাদা বৌ আৰু তাহাঁতৰ বেটিক মেডিকেল নিব মানে ডিব্ৰুগড় দাদাহঁতি মানে মোক লগ ধৰিছে কাইলৈ গোটেই দিনটোতো কাইলৈ তাতে থাকিব লাগিব কটাব লাগিব কি হৈছে কি নাই হোৱা কিমান দেৰি হয় বা তাত কাইলৈ ক'ব নোৱাৰি মেডিকেল বুলি ক'লেতো কোনো নাজানে কিমান টাইম লাগে কি হ'ব কি নহ'ব দি নেক্সট ডে তো হস্পিটেল আহি আছো এতিয়া ডিব্ৰুগড় আদিত্য মেডিকেল এইখনে হৈছে মেডিকেল আমি ইয়ালৈ আহিছোঁ এয়া মেডিকেলৰ মুখতে চাওক ইমান ধুনীয়া ধুনীয়া মাছ আছে আৰু এইফালে সোমাই যাব লাগিব এতিয়া কাম আজি নহ'ল তাকে অলপ বেয়া লাগিছে আকৌ কাইলৈ আহিব লাগিব এইজনী আমাৰ বেটীজনী তাই তাই তাইৰ কাৰণে মেডিকেল আহিছিলোঁ আজি কামেই নহ'ল কাইলৈ আকৌ আহিব লাগিব এইফালে ফজল ভাই হাই বাকী এতিয়া গৈ থাকোঁ এতিয়া আমি ৰখিলোঁ ইয়াত ইয়াত বহুত ধুনীয়া ধুনীয়া আঙুৰ দেখিছোঁ আঙুৰ আপেল কিবা কিবি বহুত হেল্ল' ককাই আঙুৰ মিঠা না টেঙা চেনি মিঠা হ'লে বেয়া চুগাৰ হ'ব গুৰ মিঠা নহয় আঙুৰ টেষ্ট কৰি চাইছোঁ মিঠা নাই কেহা বৰ্তমান আমি এতিয়া পালোঁ এখন ধাবা আৰু বৌৱে চাই আছে কি খাম এখন মেনু আৰু এইফালে ককায়ে মোবাইল চাই আছে কি খাম আমি গাহৰি ড্ৰাই ফ্ৰাই টোপোলা ভাত এয়া আমাৰ খানা আহিলে টোপোলা ভাত আৰু এতিয়া চিকেন চিকেন পোক এইটো নিতু বাই লোৱা ইমান ডাঙৰ হ'ল গৈ সেইটো কৰ ডাঙৰ আৰু ঘৰত আহি দেখিলোঁ আজি মোৰ মিছেছত চাওক তেল পৰি কি কি বনাইছিলা ৰুটি পিঠা ঘিলা পিঠা বনাইছিলে গোটেই তেল আহি পিনে চকুত পৰিলে অৱস্থা বেয়া ইয়াৰ আজি এতিয়া আমি শংকৰ সংঘৰ অধিৱেশন চাম বুলি ভাবিছিলোঁ তাই এতিয়া ভাবিছে কেনেকৈ যাম বুলি চা এইফালে চাওক তেল পৰিলে দেই মিঠাতেল ভিডিঅ'টো বেছি দীঘল নকৰোঁ কাৰণ আজি এতিয়া আমি শংকৰ সংঘৰ অধিৱেশন চাব যাম তাত সেইবিলাক ভিডিঅ' লগাই দিলে মানে আৰু বহুত দীঘল হৈ যাব ভিডিঅ'টো সেইটো কাৰণে আজি এইটো ভিডিঅ' ইমানতে সামৰি দিছোঁ আৰু এতিয়া আজি যাম আমি অধিৱেশন আপোনালোকে চাই থাকিব পুৰা ধামাকা ভিডিঅ' হ'ব গৈ আছে আজি আজি ভিডিঅ'টো চাব আপোনালোকে আৰু আপোনালোকে আমাৰ চেনেলটো প্লিজ প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আপোনালোকে মৰম দিব ভিডিঅ'বিলাক চাই চাই ভাল লাগিছে বহুত প্লিজ সাবস্ক্রাইবটো কৰি দিব প্লিজ